মঙলবাৰৰ সন্ধিয়াৰ দৃশ্য এয়া। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত অনুষ্ঠিত হৈছে CBSEৰ গুৰুত্বপূৰ্ণ বৈঠক। এই বৈঠকত দ্বাদশ শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত কৰিব নে নাই তাৰ ওপৰত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। সমগ্ৰ দেশবাসীয়ে অপেক্ষা কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কি সিদ্ধান্ত গ্ৰহণ কৰে। এটা সময়ত বৈঠক শেষ হ'ল। বৈঠকৰ অন্তত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইট যোগে জনালে সকলো কথা। ভাৰত চৰকাৰে CBSEৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত লৈছে। বহু আলোচনাৰ অন্তত পৰীক্ষাৰ্থীৰ কথা চিন্তা কৰি এই সিদ্ধান্ত লোৱা হৈছে। যুৱশক্তিৰ স্বাস্থ্যৰ লগতে ভৱিষ্যতৰ কথাও ইয়াৰ লগত জড়িত হৈ আছে। CBSEৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিল কৰা হ'ল। লগে লগে সমগ্ৰ দেশত এটা নতুন সমস্যাৰ সৃষ্টি হ'ল। সমগ্ৰ দেশৰ বিভিন্ন ৰাজ্যৰ নিজা বোৰ্ড আছে। CBSEৰ উপৰিও অসমকে ধৰি প্ৰায় প্ৰতিখন ৰাজ্যৰ নিজা বোৰ্ডে অনুষ্ঠিত কৰে দ্বাদশ শ্ৰেণীৰ পৰীক্ষা। লগে লগে প্ৰশ্ন উত্থাপন হ'ল বিভিন্ন ৰাজ্যই এতিয়া কি ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব। CBSEৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিল কৰিব লাগে বুলি টুইটাৰ যোগে একাংশ ছাত্ৰই এটা ট্ৰেণ্ড আনিবলৈ চেষ্টা চলাইছিল যদিও ইয়াৰ বিপৰীতে আন একাংশ ছাত্ৰ ছাত্ৰীয়ে কিন্তু পৰীক্ষা বাতিল কৰাত সন্তুষ্টি প্ৰকাশ কৰা নাছিল। CBSEৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিলক লৈ সকলো সন্তুষ্ট নহয়। একাংশ মেধাৱী ছাত্ৰই অসন্তুষ্টি ব্যক্ত কৰিছে। পৰীক্ষা বাতিল কৰাৰ পৰিৱৰ্তে অনলাইন পৰীক্ষা অনুষ্ঠিত কৰিব পাৰিলেহেঁতেন মন্তব্য কৰিলে একাংশ ছাত্ৰ ছাত্ৰীয়ে। নতুন দিল্লীৰ এই ছাত্ৰসকলক মন কৰক, যথেষ্ট কষ্টৰে তেওঁলোকে পঢ়া শুনা কৰিছিল আৰু CBSEৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষাত ভাল ফলাফল দেখুৱাব বুলি আশা কৰিছিল। কিন্তু প্ৰধানমন্ত্ৰী ঘোষণাৰ পিছত এওঁলোক হতাশ। थोड़ा सा बुरा ही हुआ है क्योंकि जो हमने पढ़ा इतने 2 सालों में, तो अब लास्ट में आके कह रहे हैं कि ये हो गया, कैंसिल हो गया, तो हमारी तो मेहनत पानी फिर गया ना हमारी मेहनत पे। तो जो पहले जो बच्चे थे वो तो ऐसे ही पास कर दिए, जो हमने मेहनत की तो वो तो फिर सारी वेस्ट हो गई। तो क्या होना चाहिए सर ऑनलाइन आप कह सकते हो, तो वो भी वैसे ठीक ही है, पर उसमें भी थोड़ा सा मतलब था नहीं। पर अगर ये इन्होंने कुछ करना था तो कुछ बेटरमेंट के लिए कुछ करते ना पहले। सर मतलब बच्चे ऐसे ही पास हो गए सारे, हमने जो पढ़ा था इतने साल वो हुआ नहीं कुछ। तो जैसे ऑनलाइन स्टडीज़ वगैरह हो रही थी तो वैसे ही ऑनलाइन एग्ज़ाम भी ले सकते थे ये, पर इन्होंने उसका सोचा नहीं। और ऐसा ही होता रहा तो सर ऐसे तो फिर मतलब जो नहीं मतलब पढ़ने लिखने वाले नहीं हैं वो भी आगे बढ़ी जा रहे हैं। सर CBSE के जो एग्ज़ाम कैंसिल हुए हैं उसके लिए मैं कहना चाह रहा हूँ कि हम बस जो स्टूडेंट्स हैं जो पढ़ने वाले वो बहुत बुरा फील कर रहे हैं, क्योंकि सर हमने इतनी मेहनत की थी, हमने दिन रात उठ के हम पढ़े थे, ठीक है। अब एंड में जाके मोदी जी कह रहे हैं कि एग्ज़ाम कैंसिल, तो सर ये हमको मतलब कि डिसअपॉइंटमेंट है कि हमारे लिए, हमको बहुत मतलब कि बैड फील हुआ है। क्या होना चाहिए? हमको ऑनलाइन पेपर ये करा सकते हैं, इनके पास एक ऑप्शन थी कि ये ऑनलाइन पेपर करा सकते थे, बट इन्होंने कहा कि एग्ज़ाम कैंसिल। अब ये उसके बेस पे इवैल्यूएशन के बेस पे करेंगे मार्क्स, जिसमें कई बच्चों के कम नंबर भी आ सकते हैं, कईयों के ज़्यादा भी आ सकते हैं। तो वो सर ये एक आप कह लो कि ये एक बैड ऑप्शन है, क्योंकि ऑनलाइन एग्ज़ाम क्योंकि इनको कराने चाहिए थे, इवैल्यूएशन के बेस पे ये नंबर देंगे, जिसके बच्चे के कई किसी के ज़्यादा आने होंगे नंबर, उनके कम आ जाएंगे, कईयों के कम आने हुए नंबर किसी के ज़्यादा आ जाएंगे। तो ये सर एक साथ का ये घपला ही हो गया है। एग्ज़ाम्स कैंसिल हुए हमें अच्छा तो नहीं लग रहा है, लेकिन हमने काफ़ी प्रिपरेशन करी थी, उस हिसाब से एग्ज़ाम्स कैंसिल नहीं होने चाहिए थे। अब हमारा निर्णय ये है कि एग्ज़ाम्स कैंसिल ना हो, दोबारा एग्ज़ाम्स करा दिए जाएँ। अगर एग्ज़ाम्स दोबारा होंगे तो हम अच्छे से और प्रिपरेशन कर पाएंगे, अच्छे मार्क्स ला के अच्छा करके दिखाएंगे। एग्ज़ाम कैंसिल हुए इस बात का हमें दुख है, क्योंकि हमने बहुत पढ़ाई करी थी। हम अगर बाद में एग्ज़ाम होते हैं तो हम उसकी दोबारा प्रिपरेशन करके अच्छे एग्ज़ाम दे सकते हैं, क्योंकि अगर हम एग्ज़ाम देंगे तो हमारे पास प्रूफ रहता है कि हमने ये करा, उसके वजह से हम इतने मार्क्स ला पाए, और हमें कॉन्फिडेंस आता है कि हम ये करके इतना करके 12th पास हुए हैं, और कॉलेज का भी हम पे अच्छा वो पड़ेगा इम्पैक्ट। ইয়াৰ বিপৰীতে আন একাংশ ছাত্ৰ ছাত্ৰী তথা অভিভাৱকে সন্তুষ্টি ব্যক্ত কৰিছে, কিয়নো এতিয়া কোভিডৰ সময়। 18 বছৰ তলৰ ছাত্ৰ ছাত্ৰীক এতিয়াও কোভিডৰ ভেকচিন দিয়া হোৱা নাই। এনে অৱস্থাত পৰীক্ষা যদি অনুষ্ঠিত হয় ছাত্ৰ ছাত্ৰীসকলৰ বিপদত পৰিব বুলি বহুতে আশংকা ব্যক্ত কৰিছিল। সেই আশংকা
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও ব্যক্ত কৰিছিল। ऑल्सो ये एक नया ऑप्शन निकाला है बोर्ड मीटिंग में जो अभी हुई है कि हमें एक और बारी बोर्ड देने का मौका मिलेगा थोड़े टाइम में, ऑल्दो उसकी डिटेल्स अभी तक आउट नहीं हुई हैं, पर इट्स अ नाइस अपॉर्चुनिटी उनके लिए जिनको सिर्फ बोर्ड्स की तैयारी कर रहे थे, वो पूरे साल डट के मेहनत कर रहे थे, तो उनके लिए काफ़ी अच्छा रहेगा। या इट्स अ राइट डिसीजन कि इस वक्त जो बोर्ड्स कैंसिल हुए हैं वाकई में बहुत ही अच्छा डिसीजन है, जो कि पेरेंट्स और बच्चों दोनों के लिए ही अच्छा है, क्योंकि इस वक्त ऑब्वियसली हेल्थ ही ज़्यादा प्रायोरिटी पे है, क्योंकि जिस हिसाब से ये पैंडेमिक अभी सेकेंड वेव में जैसे किया जो रहा है सिचुएशन, उसको देखते हुए ये बहुत ही राइट डिसीजन है। এইখিনি মুহূৰ্তত প্ৰশ্ন হয় অসম চৰকাৰে কি সিদ্ধান্ত গ্ৰহণ কৰিব। অসমত দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিল হ'বনে নাই তাক লৈ আলোচনা চলি আছে, কিন্তু দৰ্শকৰ জ্ঞাতৰ্থে জনাব বিচাৰিছোঁ বিভিন্ন ৰাজ্যই ইতিমধ্যে কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু বিভিন্ন ৰাজ্যৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ্থীৰ সংখ্যা কিমান। হাৰিয়ানা পৰীক্ষাৰ্থীৰ সংখ্যা 6.67 লাখ, সিদ্ধান্ত পৰীক্ষা বাতিল। CBSE লেখীয়াকৈ হাৰিয়ানাৰ বোৰ্ডেও সিদ্ধান্ত লৈছে এইবাৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত নহয়। ছত্তীশগড় পৰীক্ষাৰ্থী 2.71 লাখ, সিদ্ধান্ত ঘৰতে বহি পৰীক্ষা। ছত্তীশগড় চৰকাৰে অভাৱনীয় সিদ্ধান্ত লৈছে। ছত্তীশগড়ত দ্বাদশ শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত নহয়, কিন্তু ছাত্ৰ ছাত্ৰীৰ ঘৰলৈ গৈ শিক্ষা বিভাগৰ ফালৰ পৰা প্ৰশ্ন কাকত আৰু প্ৰশ্ন বহি দিয়া হ'ব। নিৰ্দিষ্ট সময়ত প্ৰশ্ন কাকত আৰু প্ৰশ্ন বহি লৈ অহা হ'ব। এই প্ৰশ্ন বহিৰ ওপৰত মূল্যায়ন কৰিব চৰকাৰে আৰু এনেকৈ দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব। অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা গৃহলৈ যাব নালাগে, ছাত্ৰ ছাত্ৰীৰ ওচৰলৈ শিক্ষক আহিব। এই এক নতুন মডেল আৰম্ভ কৰিব ওলাইছে ছত্তীশগড় চৰকাৰে। উত্তৰ প্ৰদেশ পৰীক্ষাৰ্থী 26 লাখ, সিদ্ধান্ত এতিয়াও সিদ্ধান্ত লোৱা হোৱা নাই। प्रदेश में 66 जिलों में कोरोना कर्फ्यू में ढील हुई है और कई जिलों में स्थितियां सामान्य की ओर बढ़ी हैं, लेकिन फिर भी माननीय प्रधानमंत्री जी का जो निर्णय आया है उसके संदर्भ में हम लोग पूरे प्रदेश की स्थिति का परीक्षण करेंगे, अवलोकन करेंगे और माननीय मुख्यमंत्री जी के साथ में बैठक के बाद उत्तर प्रदेश के संदर्भ में हम क्या निर्णय लें, क्योंकि अभी हमने उत्तर प्रदेश में जो माध्यमिक शिक्षा परिषद की जो परीक्षाएं हैं उनको स्थितियों के सामान्य होने पर जुलाई माह में, यानी अभी समय है, कराने का प्रस्ताव रखा था। स्थितियां कितना समान होती हैं, क्या होता है, इसका आकलन करने के बाद ही 12वीं की परीक्षा होगी कि नहीं होगी, इसका निर्णय लेना शेष था। মহাৰাষ্ট্ৰ পৰীক্ষাৰ্থী 16 লাখ, সিদ্ধান্ত এতিয়াও সিদ্ধান্ত লোৱা নাই। মহাৰাষ্ট্ৰত এতিয়া কোভিডে ভয়ানক ৰূপ ধাৰণ কৰিছে। তৎসত্ত্বেও মহাৰাষ্ট্ৰ চৰকাৰে CBSE লেখীয়াকৈ দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত লোৱা নাই। এই সমগ্ৰ বিষয়টোক লৈ চিন্তা চৰ্চা কৰিছে মহাৰাষ্ট্ৰ চৰকাৰে। प्रधानमंत्री जी ने CBSE बोर्ड के 12वीं की परीक्षा रद्द करने का निर्णय लिया है। निश्चित रूप से महाराष्ट्र स्टेट बोर्ड की भी 12वीं की परीक्षा होती है। सारी चीज़ों का अभ्यास करके सवाल इसमें यह है कि 12वीं के आधार पर फैकल्टीज तय होती है, उसी के आधार पे मेडिकल के एडमिशन होते हैं, उसी के आधार पे इंजीनियरिंग के एडमिशन होते हैं, मैनेजमेंट स्टडीज़ के एडमिशन होते हैं। तो कैसे ये बच्चों का भविष्य आगे बढ़ेगा, किस तरह से एडमिशन प्रक्रिया होगी, ये सारी चीज़ों का अभ्यास करके महाराष्ट्र बोर्ड के संबंध में राज्य सरकार निर्णय लेगी। পশ্চিমবংগ পৰীক্ষাৰ্থী 4 লাখ, সিদ্ধান্ত জুলাই শেষত হোম চেণ্টাৰত পৰীক্ষা। পশ্চিমবংগৰ মমতা বেনাৰ্জীৰ নেতৃত্বাধীন চৰকাৰখনে সিদ্ধান্ত লৈছে যে জুলাই শেষত দ্বাদশ শ্ৰেণীৰ পৰীক্ষা অনুষ্ঠিত কৰিব। নিৰ্দিষ্ট কেন্দ্ৰত সীমিত সংখ্যক ছাত্ৰ ছাত্ৰীক লৈ এই পৰীক্ষা অনুষ্ঠিত কৰিব পশ্চিমবংগ চৰকাৰে। এই পৰীক্ষাৰ ওপৰত ছাত্ৰ ছাত্ৰীৰ ফলাফল ঘোষণা কৰিব চৰকাৰে। ৰাজস্থান পৰীক্ষাৰ্থী 4.40 লাখ, সিদ্ধান্ত পৰিস্থিতি চাই সিদ্ধান্ত গ্ৰহণ কৰিব। ঝাৰখণ্ড পৰীক্ষাৰ্থী 2.34 লাখ, সিদ্ধান্ত পৰীক্ষা বাতিল। গুজৰাট পৰীক্ষাৰ্থী 6.83 লাখ,
সিদ্ধান্ত জুলাইত পৰীক্ষা হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিজা ৰাজ্য গুজৰাট চৰকাৰে পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লৈছে। জুলাই মাহত দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বোৰ্ডে অনুষ্ঠিত কৰিব। গুজৰাট চৰকাৰে আশা প্ৰকাশ কৰিছে সেইখিনি সময়ত কোভিডৰ পৰিস্থিতি আঁতৰিব আৰু ছাত্ৰ ছাত্ৰীয়ে ভালকৈ পৰীক্ষা দিবলৈ সক্ষম হ'ব। শেহতীয়া খবৰ মতে প্ৰধানমন্ত্ৰীয়ে গ্ৰহণ কৰা সিদ্ধান্তৰ পিছত গুজৰাট চৰকাৰেও সিদ্ধান্ত সলনি কৰিছে। গুজৰাট চৰকাৰেও দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিল কৰাৰ কথা ঘোষণা কৰিছে সন্ধিয়াৰ পৰত। দিল্লী চৰকাৰৰ পৰীক্ষা বাতিলৰ নিৰ্দেশক আদৰণি। যিসকল পৰীক্ষাৰ্থীয়ে বিচাৰে তেওঁলোকে পৰীক্ষা দিব পাৰিব। जो प्रस्ताव दिया है, अब हमने यही कहा था कि आप एग्ज़ाम कैंसिल कर दें और 10वीं 11वीं और अभी पिछले एक साल में 12वीं के दौरान बच्चे ने बहुत सी इंटरनल परीक्षाएं दी हैं, प्री बोर्ड एग्जामिनेशंस दिए हैं, 10वीं की बोर्ड की परीक्षाएं दी है, मिड टर्म्स दिए हैं। उन सब में उसकी परफॉर्मेंस के आधार पर उसका आकलन करें और उसको फिर 12वीं में उसके रिज़ल्ट डिक्लेयर करें उसके बेस पे। फिर भी अगर कोई बच्चा उससे संतुष्ट नहीं होता है तो उसको एग्ज़ाम दिलाने की कोशिश करें जब सिचुएशन ठीक हो जाए। तो जो सूचनाएं आ रही हैं, अभी डिटेल्स तो CBSE की ओर से बाद में जारी होगा, लेकिन जो सूचनाएं अभी आई हैं उससे लग रहा है कि यही प्रस्ताव आगे बढ़ाया गया है कि पिछले 2 या 3 साल के आधार पर बच्चे का आकलन किया जाए और फिर जो बच्चा परीक्षा देना चाहे उसको परीक्षा का मौका दिया जाए समय अनुकूल होने पर। এইখিনি মুহূৰ্ততে দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিলক কেন্দ্ৰ কৰি ভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমি সকলোৱে জানো দশম শ্ৰেণী অথবা মেট্ৰিকৰ পৰীক্ষাতকৈ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাক আমি গুৰুত্ব দিওঁ। প্ৰশ্ন হয় উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাক আমি গুৰুত্ব দিওঁ কিয়? কেৰিয়াৰৰ আটাইতকৈ ডাঙৰ পৰীক্ষা এয়া। 2 ভৱিষ্যতে কোন ক্ষেত্ৰলৈ যাব সেয়া নিৰ্ণয় কৰা হয়। 3 দ্বাদশ শ্ৰেণীৰ ফলাফলৰ ভিত্তিত কলেজৰ নামভৰ্তি হয়। 4 বহু চাকৰিত দ্বাদশৰ ফলাফলৰ প্ৰয়োজন হয়। দ্বাদশৰ পৰীক্ষাৰ ফলাফলৰ পিছত সিদ্ধান্ত গ্ৰহণ কৰা হয় কোনো এজন ছাত্ৰ বা ছাত্ৰীয়ে ভৱিষ্যতে কোনটো ক্ষেত্ৰলৈ পঢ়িবলৈ যাব, চিকিৎসা বিজ্ঞানলৈ যাব, অভিযান্ত্ৰিক ক্ষেত্ৰলৈ যাব নে কৃষি ক্ষেত্ৰলৈ যাব, সেই সিদ্ধান্ত দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ ফলাফলৰ ওপৰত নিৰ্ভৰ কৰে। এনে অৱস্থাত দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিল কৰাৰ লগে লগে এই পৰীক্ষাৰ্থীসকলে ভৱিষ্যতে ক'লৈ যাব তাৰ সিদ্ধান্ত কেনেকৈ ল'ব তাক লৈ প্ৰশ্নৰ সৃষ্টি হৈছে। फिलहाल प्रधानमंत्री ने CBSE के छात्रों के लिए निर्णय लिया है। संख्या महाराष्ट्र में महाराष्ट्र स्टेट बोर्ड के 12वीं के अलग परीक्षाएं होती हैं, उसको लेके क्या किया जा सकता है, पूरी तरह से मंथन होगा। उसके बाद राज्य सरकार कोई निर्णय लेगी, लेकिन परीक्षा रद्द करने के बाद जो फर्दर स्टडीज़ है उसकी प्रक्रिया क्या होगी, ये CBSE बोर्ड ने कोई भी उसका ऐलान नहीं किया। क्या नीट होगी कि नहीं, एंट्रेंस टेस्ट होगा कि नहीं, ये सारे सवाल हैं, उसको लेके हमारा शिक्षा विभाग निर्णय करेगा। আশা কৰা হৈছে অতি শীঘ্ৰে CBSE এই ক্ষেত্ৰত নতুন নীতি ঘোষণা কৰিব। এইখিনি সময়তেই পৰীক্ষা বাতিল কৰা হৈছে যদিও ছাত্ৰ ছাত্ৰীৰ পৰীক্ষাৰ ফলাফলৰ মূল্যায়ন কেনেকৈ কৰা হ'ব তাক লৈ বিভিন্ন জল্পনা কল্পনা চলিছে। দশম শ্ৰেণীৰ নম্বৰৰ ভিত্তিত মূল্যায়ন হ'ব নেকি? 2 নে নৱম, দশম আৰু একাদশ শ্ৰেণীৰ পৰীক্ষাৰ ভিত্তিত মূল্যায়ন কৰা হ'ব? 3 স্কুলত হোৱা পৰীক্ষাৰ ভিত্তিত ফলাফল ওলাব নেকি? 4 পৰীক্ষাৰ্থীক পোনে পোনে দ্বাদশ শ্ৰেণীৰ পৰা প্ৰমোশ্যন দিয়া হ'ব নেকি? 5 যদিহে সকলোকে উত্তীৰ্ণ কৰা হয় তেনেহ'লে কলেজৰ নামভৰ্তিৰ আধাৰ কি হ'ব? হয়, এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। বিশেষকৈ দিল্লীৰ বিশ্ববিদ্যালয়সমূহৰ অধীনস্থ মহাবিদ্যালয়ত নামভৰ্তিৰ বাবে দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ মূল্যায়নক বিশেষ গুৰুত্ব দিয়া হয়। বহুকেইখন মহাবিদ্যালয়ত 95% অধিক নম্বৰ পালেহে নামভৰ্তিৰ সুযোগ পায়। এনে অৱস্থাত CBSE পৰীক্ষা বাতিল কৰাৰ লগে লগে প্ৰশ্ন হৈছে কলেজত নামভৰ্তিৰ বাবে অতিৰিক্তভাৱে আকৌ পৰীক্ষা অনুষ্ঠিত হ'ব নেকি? যদিহে কলেজসমূহত আকৌ অতিৰিক্তভাৱে পৰীক্ষা অনুষ্ঠিত হয় তেনেহ'লে দ্বাদশ শ্ৰেণীৰ পৰীক্ষা বাতিল কৰাৰ যুক্তিযুক্ততা ক'ত? ইয়াক লৈ ভিন্নজনে ভিন্ন আলোচনা কৰিছে। ব্যুৰ' ৰিপৰ্ট DY365।